নমস্কার এই মুহূর্তত মই উপস্থিত আছো কুমারপাড়া পাঁচালিত আৰু ইয়াতে জননী রাষ্ট্র এনজিও যোনটো আছে তেওঁলোকে এটা কার্যসূচী আৰম্ভ কৰিছে দুখীয়া লোকসকলৰ বাবে আৰু এওঁলোকে যোনটো কাম আৰম্ভ কৰিছে এটুত বেলেগ এনেকুৱা একো স্পেশাল কাম কৰা নাই কিন্তু হয়তো এটা সৰু পদক্ষেপ হ'ব পাৰে কিন্তু এটো ৰাইজৰ বহুত সহায় হৈ আছে আৰু মই বিচাৰোঁ এটো ভিডিঅ'ৰ জৰিয়তে মই ক'ব বিচাৰোঁ যে আপোনালোকেও যদি আপোনালোকৰ ঘৰত এনেকৈ যিখিনি সামগ্ৰী থাকে থাল বাচন বা কাপোৰ যিখিনি আছে যিখিনি আপোনালোকৰ দৰকাৰ নাই সেইবোৰ আপোনালোকে আনি ইয়াতে এওঁলোকক দিব পাৰে আৰু এওঁলোকে দুখীয়া মানুহক ইয়াতে লাইভ আপোনালোকে দেখিব পাৰিব বিলাই দি আছে মই কেমেৰা পাৰ্চনক অনুৰোধ কৰিম যাতে অকণমান দেখাই দিয়ে মানুহক কেনেকৈ বস্তু বিতৰণ কৰা হৈ আছে দুখীয়া লোকসকল আহিছে ল'ৰা ছোৱালী সৰু সৰু ল'ৰা ছোৱালী আহিছে তেওঁলোকে নিজে বাছি নিজৰ হিচাপত কাপোৰ ল'ব পাৰি আছে এই যোনটো জননী রাষ্ট্র এনজিও এইটো পদক্ষেপটো আৰম্ভ কৰিছে ইয়াতে আজি ৰাতিপুৱা কেইজনমান চিফ গেষ্টো আহিছিলে আমাৰ উইণ্টাৰ ছিজনত যেতিয়া মানুহৰ ওপৰত দনত কাপোৰ নাথাকে আৰু যেতিয়া মানুহ যাৰ পিছত আছে ঘৰত যোনটো এফৰ্ড কৰিব পাৰে আৰু কাপোৰ ডিষ্ট্ৰিবিউট কৰিব পাৰে তেখেত আহি ইয়াত ডনেট কৰিছে আৰু লগে লগে তেখেতলোক যোনটো মানুহ দৰকাৰ আছে আৰু মদত লাগে তেখেত আহি তাৰ পৰা লৈছে এইটো ইমান এটা সমাজ সেৱাৰ বহুত এটা ডাঙৰ পদক্ষেপ আৰু মই ইয়াত আহি উপস্থিত হৈ ইয়াত মোক যিটো এইটো ইয়াত পাৰ্টিচিপেট কৰা আৰু ইয়াত অনা যিটো দিছে এটা সন্মান দিছে ইয়াত এইটো মই বহুত ভাল পাইছোঁ আৰু আই হোপ কি এভৰিবডি কণ্ট্ৰিবিউটছ ইন দেয়াৰ অ'ন ৱে ইন এ স্মল ৱে এণ্ড দেট ইজ হাউ উই কেন মেক আৰ চ'চাইটি মাচ বেটাৰ এণ্ড এভৰি ওৱান কেন লিভ ইন এ বেটাৰ মেনাৰ মাজত উপস্থিত আছে জননী রাষ্ট্র এনজিওর প্রেসিডেন্ট আহকসুন তেওঁৰ লগত কথা পাতো হয় আপোনাৰ ইভেন্ট যে অৰগানাইজ কৰিছে এইটো প্ৰথমবাৰৰ বাবে কৰিছে নে আগতো কৰিছে না আগতো আমি কৰিছো এনে এইটোৰে আপোনালোকে মানে কি জনাব বিচাৰিছে আমাৰ ঘৰত ফালতু কাপোৰবিলাক থাকে পানীটো পেলাই দিওঁ কিন্তু মানুহ আছে যিবিলাকক লাগে আমি এটা প্লেটফৰ্ম প্ৰিপেয়াৰ কৰিছোঁ য'ত মানুহবিলাক আহি আপুনি কাপোৰ দিব পাৰে আৰু যাক লাগে সি লৈ যাব পাৰে আপোনালোকে ৰেছপঞ্চ কেনেকুৱা পাইছে মানুহৰ আমি বহুত ভাল ৰেছপঞ্চ পাইছোঁ আৰু মানে ইয়াতে দিয়া মানুহ বেছি লৈ যোৱা মানুহ কম আৰু কেইদিনলৈকে আছে আপোনালোকৰ কালি আৰু থাকিব আমাৰ কেম্পটো সেইটো এতিয়া মানে যিকোনো মানুহ আহি ডনেট কৰিব পাৰে যিকোনো ডনেট কৰিব পাৰে যিকোনো ল'ব পাৰে আৰু কি কি বস্তু একচেপ্ট কৰা হৈছে মানে ব্যৱহাৰ কৰা বস্তু যি আছে কাপোৰ ইউটেনচিলচ টয়েজ বা যি কিবা দিব পাৰে আপুনি কিন্তু বস্তুৰ কণ্ডিশ্যনটো ভাল হ'ব লাগিব হয় মই প্ৰথমত আপোনালোকৰ নামকেইটা জানিব বিচাৰিম আৰু আপোনালোকৰ বিষয়ে মই অকণমান জানিব বিচাৰিম যে কি কৰিলে ৰাতিপুৱাৰ পৰা আৰু কেইজনমান মানুহে এতিয়ালৈকে কাপোৰ ল'লে আৰু কেইজনে দিলে মোক অকণ জনাই দিব নমস্কাৰ মই শ্ৰীদি যোশী মই এন জি অ'ৰ এক্সিকিউটিভ মেম্বাৰ হয় এন জি জননী ৰাষ্ট্ৰৰ চ' আজি দেখিব পাইছে আপুনি যিহেতু এতিয়া ইয়াতে ইতিমুহূৰ্তত আমাৰ ইয়াতে ওৱান ফিফটি ছেভেন হ'ল ছেভেন মানুহে লৈ গ'ল কাপোৰ লৈ গৈছে ভাল লাগি আছে মোক নিজকে চ' মই জনাব বিচাৰোঁ যে যিমান যোনে যোনে এই নিউজটো পাইছে অতি সোনকালে কালিৰ ভিতৰত যদি আপোনালোকে দিব বিচাৰিছে যিহেতু কাপোৰ বাচন যিহেতু আছে সেইটো ইয়াতে আহি কিনে দিব পাৰে ধন্যবাদ নমস্কাৰ মোৰ নাম দীপশ্ৰী বৰগোহাঁই আৰু ৰাতিপুৱা এই এণ্ট্ৰি কামখিনি ময়ে কৰি আছোঁ আৰু এতিয়া বিশেষকৈ 157টা মানুহ হৈছে ইমানখিনি হ'ব বুলি এক্সপেক্টেশ্যনছ নাছিলে কিন্তু ভালেমানখিনি মানুহ হৈছে এনেইতো 11জন নে 12জনে দিছে অঁ 12জনে দিছে পূৰা টোটেল আৰু এনেই ডনাৰ্ছ আৰু আহিয়ে আছে আকৌ কালিও আহিব বুলি কৈছে তো এনেই ৰেছপঞ্চ বহুত ভাল